সাংবাদিক রাজীব শর্মার ন্যায়ৰ দাবী সদৌ অসম ব্ৰাহ্মণ যুৱ পৰিষদ। বিজেপিৰ শাসনত দেশৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ সংকটত। গৰুৰ চোৰাং ব্যৱসায়ৰ দুৰ্নীতিৰ তথ্য ফাদিল কৰাৰ অপৰাধত মাজনিশা ঘৰৰ পৰা আটক ধুবুৰীৰ সাংবাদিক ৰাজীৱ শৰ্মা। পুত্ৰৰ শোকত ম্ৰিয়মান পিতৃৰ হৃদক্ৰিয়া বন্ধ হৈ আকস্মিক মৃত্যু। নিউজ 24 লাইভ অসমলৈ আপোনালোকক স্বাগতম। সাংবাদিক ৰাজীৱ শৰ্মাক গৌৰীপুৰস্থিত নিজা বাসভৱনৰ পৰা নিশা বলপূৰ্বক আৰু অমানৱীয়ভাৱে গ্ৰেপ্তাৰ কৰা ঘটনাত সদৌ অসম ব্ৰাহ্মণ যুৱ পৰিষদে একমুখে গৰিহণা দিয়াৰ লগতে দোষী আৰক্ষী বিষয়াক দৃষ্টান্তমূলক শাস্তিৰ দাবী কৰিছে। প্ৰকৃত ঘটনাটোৰ সন্দৰ্ভত ৰাজীৱ শৰ্মাই প্ৰদান কৰা বক্তব্যটো আপোনালোকলৈ আগবঢ়াইছো। যিজন ব্যক্তি মোৰ বিৰুদ্ধে গোচৰ দিছে, বিশ্বজিৎ ৰয়, মাননীয় আমাৰ ধুবুৰী জিলাৰ বন বিষয়া, তেখেতক মই এটা প্ৰশ্ন কৰিব বিচাৰিছো যে তেখেতৰ ঘৰত মই বাইক ল'বলৈ কোনদিনা গৈছিলো? যদি মই তেখেতৰ এজাহাৰত মই চাইছো যে তেখেতৰ পইচা ডিমাণ্ড কৰিছো, তেখেতৰ পত্নীক মই হানি কৰাৰ চেষ্টা কৰিছো, কিন্তু আজি মই সমগ্ৰ ৰাজ্যবাসীৰ সন্মুখত মই এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছো, সেয়া আছিল চাৰিদিনৰ পাঁচদিন আগৰ কথা। কিন্তু মই যেতিয়া গৈছিলো, তেতিয়া সেই মুহূৰ্তত সেই স্থানত তেওঁলোকৰ ঘৰত তেখেতৰ পত্নী উপস্থিত নাছিলে, আৰু ডি এফ অ' মহোদয়ে মই যেতিয়া বাইকটো বিচাৰিছিলো তেতিয়া মোক কৈছিলে 10,000 টকা লৈ যোৱা, কিবা কৰি মেনেজ কৰা আৰু তুমি। মই কৈছো মই কৰিব নোৱাৰো, বেলেগ বেলেগ ৰিপৰ্টাৰ যে তুমি ক'লা, বেলেগ বেলেগ ৰিপৰ্টাৰক আপোনালোকে মেনেজ কৰক, কি কৰে কৰক, মই কৰিব নোৱাৰো, মোক যদি আপুনি বাইক নিদিয়ে মই পলাই যাওঁ, কৈ পেলাই মই ওলাই আহিছিলো। সেই মুহূৰ্তত তেখেতৰ বাংলত আৰু এজন ব্যক্তি উপস্থিত আছিলে, মিনহাজ বুলি। মিনহাজ তেখেতৰ কাম কৰা, ৰন্ধা বঢ়া কৰা মানুহ হয়। কিন্তু আপোনালোকে আচৰিত হ'ব, মোৰ মোবাইলত বস্তুটো আছে, মই কেইবাজনক অলৰেডি বেলেগৰ মোবাইলটো দিয়াইছো। সেই মিনহাজ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ইউনিফৰ্ম হয়, সেই ইউনিফৰ্ম পৰা পৰিধান কৰা পোচাক আমি পাইছো। তৃতীয়তে মই আৰু এটা বস্তু আপোনালোকক অৱগত কৰিব খুব দুখৰ সৈতে মই ক'ব বিচাৰিছো যে ৰাতি দুই বজাত মোৰ ঘৰত ধুবুৰী আৰক্ষী গৈ উপস্থিত হয়, অথচ তাত গৌৰীপুৰ আৰক্ষী এখন চকী আছে, গৌৰীপুৰ আৰক্ষী কোনো এজন ব্যক্তি নাছিল। ধুবুৰী আৰক্ষী বিষয়াসকলক মই কৈছিলো যে মোৰ দেউতাকৰ অৱস্থা ভাল নহয়, যিকোনো মুহূৰ্তত দেউতাক ওলাই যাব পাৰে। সেই মুহূৰ্তত মোৰ সৈতে মই বহুত কথা কৈছোঁ, তেওঁলোকৰ কথা কাটি কৈছে, মই কথাটো শুনিব বিচৰা নাই। মই কৈছোঁ যে মই মৰ্ণিং যাওঁ, হয়তো দেউতা সেই বস্তু শুনি পেলাই আজি মোৰ দেউতাক আজি চিৰদিনৰ কাৰণে হেৰুৱাবলৈ বাধ্য হৈছোঁ। কিন্তু কোৱা হয় যে চকত মোৰ দেউতা আজি, মই অনুভৱ কৰোঁ যে এই দেউতা আজি ৰাজীৱ শৰ্মাৰ দেউতা নহয়, প্ৰতিজন সাংবাদিকৰ পিতৃৰ মৃত্যু হৈছে। গৰুৰ চোৰাং বেহা আৰু বন বিভাগৰ চিণ্ডিকেটৰ বিৰুদ্ধে বাতৰি পৰিৱেশন কৰি আৰক্ষীৰ আক্ৰোশৰ বলি হোৱা ঘটনাত গণতন্ত্ৰ আৰু সাংবাদিকৰ ওপৰত চৰম আঘাত বুলি অভিহিত কৰি সদৌ অসম ব্ৰাহ্মণ যুৱ পৰিষদৰ কেন্দ্ৰীয় সভাপতি দেৱাশিষ ভৰদ্বাজ আৰু সাধাৰণ সম্পাদক নয়নমণি শৰ্মাই শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰি উপযুক্ত ক্ষতিপূৰণৰ ব্যৱস্থা কৰিবলৈ দাবী জনাইছে। নিউজ 24 লাইভ অসমৰ দৰ্শকক আমি সদৌ অসম ব্ৰাহ্মণ যুৱ পৰিষদৰ কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি মাধুৰ্য পাঠকৰ প্ৰতিক্ৰিয়া দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সদৌ অসম ব্ৰাহ্মণ যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আমি স্পষ্টভাৱে কওঁ যে ধুবুৰী জিলাৰ ইলেক্ট্ৰনিক মাধ্যমৰ সাংবাদিক ৰাজীৱ শৰ্মাক ৰাতি 2 বজাত তেওঁৰ অসুস্থ পিতৃৰ সন্মুখত গ্ৰেপ্তাৰ কৰা কাৰ্যক আমি তীব্ৰভাৱে নিন্দা কৰিছোঁ। আমি বিভিন্ন সংবাদ মাধ্যমত পোৱা তথ্য অনুসৰি অনুমান কৰোঁ যে তেওঁ অৰ্থাৎ ৰাজীৱ শৰ্মাই গৰুৰ চোৰাং ব্যৱসায় তথা বিভিন্ন ধৰণৰ দুৰ্নীতিৰ ওপৰত সংবাদ পৰিৱেশন কৰি অহাৰ বাবেই তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে, আৰু সেই বিষয়ে আমি মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনাম যে তেখেতে এটা উপযুক্ত তদন্ত কৰি ৰাজীৱ শৰ্মাক ন্যায় প্ৰদান কৰিব। লগতে তেওঁ গ্ৰেপ্তাৰ কৰা অৰ্থাৎ ৰাজীৱ শৰ্মাক গ্ৰেপ্তাৰ কৰাৰ দোষত আজি তেওঁৰ পিতৃৰ বিয়োগ ঘটিলে, সেই বিয়োগৰ ক্ষতিপূৰণ কোনে দিব? সেই অসম চৰকাৰক আমি অনুৰোধ কৰিছোঁ সেই তেওঁৰ পিতৃৰ উপযুক্ত আৰ্থিক সাহাৰ্য দি তেওঁ উপযুক্তভাৱে ক্ষতিপূৰণ দিয়ে যেন। লগতে
সদৌ অসম ব্ৰাহ্মণ যুৱ পৰিষদে এটা কথা স্পষ্ট কৰি দিয়ে, দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতিলে আৰু তেওঁক সদায় সদৌ অসম ব্ৰাহ্মণ যুৱ পৰিষদে সমৰ্থন কৰি যাব।